হৈছিলে বহাৰ, আজিৰ সৌভাগ্যটো ইয়াত হয় সন্মুখত বহাৰ। জীৱন, ইউ আৰ দ্য লিডাৰ অফ ইয়ৰ লাইফ। মোৰ জীৱনটোৰ গৰাকী মই, মোৰ জীৱনৰ গৰাকী বেলেগ কোনো নহয়। এনেকৈ লাষ্ট বেঞ্চত বহি থাকোঁতে, মাষ্ট বেঞ্চত বহি থাকোঁতে এদিন ভাবিলোঁ মই এদিন উত্তম চেতিয়া ছাৰ হ'ব লাগে, আৰু সেই কথাটোৱে মোক মই ভবাই তুলিলোঁ। সময় বাগৰিল, দিন বাগৰিল, আজি সন্মুখৰ শাৰীত বহোঁ আৰু অসমৰ যিমানবিলাক গণতি কৰিব পৰা এম আই লাইফ ষ্টাইলৰ ব্যক্তি আছে তাৰ ভিতৰত ময়ো এজন। অহংকাৰ নাই কৰা, আপোনালোকৰ ডেট মিনছ আপুনি বিচৰাটোৱে পৃথিৱীখনত হয়। আপুনি যিটো বিচাৰিব সেইটো বিচাৰিলে আপুনি পাব, এইটো খাটাং। আৰু যিটো আপুনি নিবিচাৰে এই পৃথিৱীত দিওঁতা আৰু কোনো নাই। হেল্ল' হেল্ল' মাতটো ডাঙৰ। এতিয়া আপুনি বিচাৰে নে নিবিচাৰে সেইটো হৈছে আটাইতকৈ ডাঙৰ কথা। কাৰণ কেলে ময়ে মোৰ জীৱনটোৰ মালিক হয়। এই জীৱনটোক গতি দিয়া, এই জীৱনটোক পুৰস্কাৰ দিয়া, এই জীৱনটোক সফল কৰা, এই জীৱনটোত এচিভমেণ্ট অনা একমাত্ৰ ব্যক্তিজন হৈছে আপুনি। অনুপ ছাৰ, কৰুণা মেম, অঞ্জন ছাৰ, এক্স ৱাই জেড যিসকল ব্যক্তি আপোনালোকৰ আছে, ৰাস্তাহে দেখুৱাই দিব, লিকটো দেখুৱাই দিব। যদি আধা ৰাস্তাত আপুনি সামৰি পেলায়, আধা ৰাস্তাত আপুনি যদি বাদ দিয়ে, আপোনাৰ জীৱনৰ সফলতা সেইখিনিতে ৰৈ যাবগৈ, অৰ্থাৎ ব্যৰ্থতা আপোনাৰ জীৱনত দ্বিধাৰ আছিল আৰু একবাৰ আপুনি বুকলৈ ল'ব। আমাৰ নিচিনা সাধাৰণ মানুহবিলাকৰ কাৰণে মই এইটো আপোনালোকৰ কাৰণে কৈছোঁ, নতুন যিসকল ব্যক্তি আছে, আমাৰ নিচিনা সাধাৰণ মানুহবিলাকৰ কাৰণে এই পৃথিৱীত আৰু কোনো বেলেগ ব্যৱস্থাই নাই। যদি আজিৰ পৰা 30 বছৰ আগতে কিবা ব্যৱস্থা আছিল, আজিৰ দুনিয়াত আপোনাৰ নিচিনা মোৰ নিচিনা সাধাৰণ মানুহৰ কাৰণে বেলেগ কোনো ব্যৱস্থা